নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে মোৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইলোঁ। বন্ধু বান্ধৱীসকল, আজি আমি এইটো ভিডিঅ'ত আছাম ইউনিভাৰ্চিটিৰ ফুল্লি ৰিভিউ কৰিম। চ' এইটো ভিডিঅ' প্ৰথমৰ পৰা শেষলৈ যাব। যিবিলাক কেণ্ডিডেটৰ লগতে ষ্টুডেণ্টবিলাকে আছাম ইউনিভাৰ্চিটিত যাবলৈ ইণ্টাৰেষ্টেড, চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ যাব। কমপ্লিটলি গাইড বা গোটেইখিনি তথ্য দি দিম। চ' ভিডিঅ'টো চাই থাকক। কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং ফৰ ফিমেল কেণ্ডিডেটছ 55,712 পৰা আৰম্ভ কৰি 69,269 not ক্লোজ হৈ গৈছিল অল ইণ্ডিয়া ৰেংকত। আৰু কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং ফৰ মেল কেণ্ডিডেট 63,088 ৰেংকৰ পৰা আৰম্ভ কৰি 73,596 ৰেংকত ক্লোজ হৈ গৈছিল। নেক্সট আছে আমাৰ ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত যদিও ক'বলৈ যাওঁ 77,868 পৰা আৰম্ভ কৰি 89,255 ৰেংক ক্লোজ হৈ গৈছিল অল ইণ্ডিয়া ৰেংকত ফিমেল কেণ্ডিডেটৰ বাবে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত। ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ফৰ মেল কেণ্ডিডেটছ 74,895 পৰা আৰম্ভ কৰি 83,519 ৰেংকত ক্লোজ হৈ গৈছিল অল ইণ্ডিয়া ৰেংকত। চ' এইখিনি আছিল আমাৰ আছাম ইউনিভাৰ্চিটি 2021 কাট অফৰ ডাটা। নেক্সট মই যিখিনি তথ্য আপোনালোকক জনাম। চ' ভিডিঅ'টো মই প্ৰথমৰ পৰা শেষলৈকে চাবলৈ কৈছোঁ। চাওক, বহুতে ভিডিঅ'টো আধৰুৱাকৈ চায়, পাছত কমেণ্ট কৰে যে দাদা মই এইটো পাম নে এইটো পাম নে। চ' যিবিলাকে প্ৰথমৰ পৰা শেষলৈ চায় তেওঁলোকে ভাল বস্তুখিনি ভালকৈ বুজি পাব, কিন্তু যিবিলাকে স্কিপ কৰি চায় তেওঁলোকে বুজি নাপায়। চ' ডেফিনেটলি আৰু আছাম ইউনিভাৰ্চিটিত আপোনালোকক মই এটা কথা কওঁ, আছাম ইউনিভাৰ্চিটিত আপোনালোকৰ শিলচৰত অৱস্থিত। শিলচৰ ডিষ্ট্ৰিক্ট সকলোৱে জানে, অসমৰ একেবাৰে মানে উত্তৰ ছাইড বুলি ক'লেও ভুল নহয়, মানে একেবাৰে তলৰ ছাইডে আছে। চ' সেইটোৰ কাৰণে আৰু বহুখিনি ষ্টুডেণ্টে তাত যাব নিবিচাৰে। কিন্তু যদি আপোনালোকৰ ৰেংকটো মানে সিমান এটা ভাল নহয়, দেন আপোনালোকে ইউনিভাৰ্চিটি এখনত যাবলৈ বিচাৰিলে এইখন ইউনিভাৰ্চিটি আপোনালোকে যাব পাৰে। চ' সিমান এটা বেয়া নহয় ইউনিভাৰ্চিটিখন, শিলচৰত অৱস্থিত। ইয়াত আপোনালোকৰ ভালেখিনি কৰ্চেছ ক'বলৈ গ'লে ইয়াত মই চিম্পলি বিটেকৰ কথা ক'ম। কিন্তু ইয়াত আপোনালোকে বিটেক মানে ইউনিভাৰ্চিটি এখনত যি কৰ্চ আছে সম্পূৰ্ণখিনি কৰ্চ আপোনালোকে ইয়াত দেখিবলৈ পাব। ইয়াত আপোনালোকে আণ্ডাৰ গ্ৰেজুৱেট বিটেক এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ ৰেগুলাৰ ষ্টুডেণ্ট অৰ্থাৎ ফাৰ্ষ্ট ছেমিষ্টাৰত যিবিলাকে এডমিশ্যন ল'ব তেওঁলোকৰ ছিট কেপাচিটি আছে 75 ছিট কেপাচিটি। অৰ্থাৎ যিবিলাকে ফাৰ্ষ্ট ইয়াৰত ডাইৰেক্টলি আহি এডমিশ্যন ল'ব তেওঁলোকৰ বাবে যিটো ছিট কেপাচিটি আছে 75 হ'ব। আৰু যিবিলাকে লেটাৰেল এণ্ট্ৰি অৰ্থাৎ যিবিলাকে ধৰক পলিটেকনিক ডিপ্ল'মা পাছ আউট কৰি আহিছে তেওঁলোকৰ বাবে ছিট কেপাচিটি মাত্ৰ 8টা আছে বিটেক এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত। পষ্ট গ্ৰেজুৱেশ্যনৰ ইয়াত আপোনালোকৰ আছে পষ্ট গ্ৰেজুৱেশ্যন। ইয়াত আপোনালোকে এমটেক এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং কৰিব পাৰিব। এমটেক এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি ডেফিনেটলি যদি আপোনালোকৰ ৰেংক সিমান এটা ভাল নহয়, এইখন ইউনিভাৰ্চিটি আপোনালোকে চুজ কৰিব পাৰে। এইখন ইউনিভাৰ্চিটিৰ কথা সিমান এটা ষ্টুডেণ্টে নাজানে। চ' এইখনত আপোনালোকে পাই যোৱাৰ চান্স এটা আছে। এমটেকত আপোনালোকৰ টোটেলি 32 ছিটছ কেপাচিটি আছে। আৰু যিখিনি লেটাৰেল এণ্ট্ৰি বা সেনেকুৱা ইয়াত কোনো একো মানে এমটেকৰ ক্ষেত্ৰত নাথাকে, পষ্ট গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰত। চ' ডাইৰেক্টলি আপোনালোকৰ ইনটেক ছিট কেপাচিটিৰ কথা ক'বলৈ গ'লে 32 ছিটছ কেপাচিটি আছে। ডক্টৰেট অৰ্থাৎ PhD কৰিব পাৰিব, PhDৰো ইয়াত ব্যৱস্থা আছে আছাম ইউনিভাৰ্চিটিত। আৰু কোৰ্চৰ ডিটেইলছখিনি মই চিম্পলি টেকনিকেল কোৰ্চৰ কথা কৈ আছোঁ। যিবিলাকে টেকনিকেল কোৰ্চৰ বাবে ইণ্টাৰেষ্টেড, চ' তেওঁলোকে ইয়াত আহিব পাৰে। এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিঙৰ আপোনালোকে ক্লাছৰুমছ, লাইব্ৰেৰী, লগতে এগ্ৰিকালচাৰৰ প্ৰেক্টিকেল বা ৱৰ্কশ্বপ গোটেইখিনি ইয়াত ইমেজ কিছুমান দি দিয়া আছে। ট্ৰেক্টৰ বা যিটো ছেমিনাৰ্ছ হ'ল গোটেইখিনি ইয়াত আপোনালোকক ভালদৰে ফটো মাৰি দিয়া আছে। এই PDF-টোৰ লিংক যদিহে মই পাৰিলে মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত এই PDF-টোৰ লিংকটো দি দিবলৈ চেষ্টা কৰিম। যদিহে নোৱাৰোঁ মই টেলিগ্ৰাম গ্ৰুপত আপডেট কৰি দিম। টেলিগ্ৰাম গ্ৰুপৰ লিংক ডিছক্ৰিপশ্যন বক্সত পাব, জইন হ'ব পাৰে। এগ্ৰিকালচাৰৰ ক্ষেত্ৰত কোন কোম্পানী আহিছিল আপোনালোকে এই PDF-টোতে চাব পাৰিব। কিছুমান কোম্পানী আহিছিল, সিমান এটা ভাল প্লেচমেণ্ট নহয় ইয়াৰ। মই পোনপ্ৰথমতে কৈ দিওঁ ডিপাৰ্টমেণ্ট অফ কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং, এইটো হ'ল কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিঙৰ ছেক্টৰ। চ' কম্পিউটাৰ ছায়েন্সৰ লেবৰেটৰীবিলাক ইয়াত চাব পাৰে। যিবিলাক লেব যিবিলাক কম্পিউটাৰ লেব আছে, লাইক প্ৰেক্টিকেল কৰাৰ বাবে C++, জাভাস্ক্ৰিপ্ট এনেকুৱা ধৰণৰ কোডিংবিলাক কৰাৰ কাৰণে প্ৰেক্টিকেলৰ কিছুমান ইমেজ ইয়াত দিয়া আছে। আৰু আণ্ডাৰ গ্ৰেজুৱেটৰ ক্ষেত্ৰত যদি আপোনালোকে কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং অৰ্থাৎ CSE আছাম ইউনিভাৰ্চিটিৰ আণ্ডাৰত কৰিবলৈ বিচাৰিছে, আপোনালোকে টোটেলি ছিট ফাৰ্ষ্ট ছেমিষ্টাৰত যদি ডাইৰেক্টলি আহে 75 ইনটেক ছিট কেপাচিটি আছে 4 বছৰীয়া ডিগ্ৰী কৰ্চৰ। আৰু আপোনালোকে যদিহে লেটাৰেল এণ্ট্ৰি অৰ্থাৎ 3 বছৰীয়া আগতে ডিপ্ল'মা কৰ্চ কৰি আহিছে আপোনালোকে ডাইৰেক্টলি এডমিশ্যন ল'ব। দেন আপোনালোকৰ হাতত 8টা ছিট আছে লেটাৰেল এণ্ট্ৰি ষ্টুডেণ্টৰ বিলাকৰ কাৰণে।
পোষ্ট গ্ৰেজুৱেশ্যন ষ্টুডেণ্টৰ কাৰণে এমটেকৰ ক্ষেত্ৰত আপোনালোকে কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিঙত টোটেলি 32 ছিটছ কেপাচিটি আছে। ডক্টৰেল অৰ্থাৎ PhD ডিগ্ৰীৰ কাৰণে আছাম ইউনিভাৰ্চিটিত আপোনালোকৰ PhD ডিগ্ৰীও আছে। আৰু লগতে প্লেচমেণ্টৰ কথা ক'বলৈ গ'লে প্লেচমেণ্ট কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত পেটিএম ইনষ্টামোজৰ দৰে সিমান এটা ভাল কোম্পানী নাই, বাট যদি আপোনালোকৰ ৰেংক সিমান এটা ভাল নহয় চুজ কৰিব পাৰে আপোনালোকৰ হাতত যদি একো অপশ্যন নাই। পেটিএম ইনষ্টামোজো লগতে উইপ্ৰ তেনেকুৱা ধৰণৰ কোম্পানী অহা দেখা যায়। ইনষ্টামোজো সিমান এটা মানে ডাঙৰ কোম্পানী নহয় চ' মই জনা হিচাপত, কাৰণ মই নিজেও ইনষ্টামোজো ভালখিনি সময় ইউজ কৰিছোঁ। এতিয়া আহিল আমাৰ ডিপাৰ্টমেণ্ট অফ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং। যদি আপোনালোকে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং আছাম ইউনিভাৰ্চিটিৰ আণ্ডাৰত কৰে, বিটেকৰ ক্ষেত্ৰত আপোনালোকৰ টোটেলি 4 বছৰীয়া ডিগ্ৰী কৰ্চত 75 ইনটেক ছিট কেপাচিটি আছে। যদি আপোনালোকে ডাইৰেক্টলি ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন লয়, যদি আপোনালোকে লেটাৰেল এণ্ট্ৰিৰ ক্ষেত্ৰত আপোনালোকে এডমিশ্যনটো লয়, দেন আপোনালোকৰ ছিট কেপাচিটিটো জানে। লেটাৰেল এণ্ট্ৰিৰ ক্ষেত্ৰত আপোনালোকৰ ছিট কেপাচিটি হয় টোটেলি 8টা। আৰু যদি আপোনালোকে পোষ্ট গ্ৰেজুৱেশ্যন কৰে অৰ্থাৎ এমটেক কৰে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত, তেনেহ'লে আপোনালোকৰ টোটেলি ছিট কেপাচিটি আছে 23টা। আকৌ এবাৰ কওক, পোষ্ট গ্ৰেজুৱেশ্যনত এমটেকৰ ক্ষেত্ৰত 23টা ছিট কেপাচিটি আছে। লগতে আপোনালোকে PhD ডিগ্ৰীও একেলগে কৰিব লাগিব, কৰিব পাৰিব। আৰু কিছুমান ইয়াত প্লেচমেণ্টৰ বিৱৰণ দিয়া আছে, চ' এই PDFটো মই টেলিগ্ৰাম গ্ৰুপতে আপডেট কৰি দিম যাতে আপোনালোকৰ সুবিধা হয় বস্তুখিনি চাব পাৰে। আৰু ইয়াত যিখিনি ৱৰ্কশ্বপ আছে, কমন ফেকাল্টিজ ইন একাডেমিক স্পৰ্টছ, আমি কমন ফেকাল্টিজ কিছুমান আছে, ৱৰ্কশ্বপ বা মেচিনাৰী বস্তুবিলাক ভালেই হয়, কিন্তু ডিষ্টেঞ্চটো অকণমান দূৰ হয়, চ' ইয়াৰ কাৰণে ষ্টুডেণ্টবিলাক ইমান এটা নাযায়। ইয়াত লাইব্ৰেৰী আছে, চ' লাইব্ৰেৰীত ইয়াত আপোনালোকে সম্পূৰ্ণকৈ 1,26,000 বুক পাব, চ' ডেফিনেটলি ভাল। চেণ্ট্ৰেল লাইব্ৰেৰী হয়, বহুখিনিয়ে ভাল ক'ব পাৰি। চেণ্ট্ৰেল লাইব্ৰেৰী আছে, লগতে ইয়াৰ আপোনালোকৰ কম্পিউটাৰ চেণ্টাৰ আছে, হেল্থ চেণ্টাৰ আছে। চ' এই ক্ষেত্ৰত চাবলৈ গ'লে ইউনিভাৰ্চিটি এখনত যি বস্তু লাগে সকলোখিনি ফেচিলিটিয়ে, লাইব্ৰেৰী বা কেণ্টিন, বাছ ফেচিলিটি, সম্পূৰ্ণখিনি ফেচিলিটিয়ে ইয়াত আছে। লগতে কাউন্সিলিঙৰ প্ৰচেছটো ইয়াৰ মাজতে জনাই দিওঁ, আপোনালোকে যদিহে আছাম ইউনিভাৰ্চিটিত এডমিশ্যন ল'বলৈ বিচাৰে, দেন আপোনালোকৰ কাউন্সিলিঙৰ প্ৰচেছ হ'ব JOSAA অৰ্থাৎ জোচা অৰ CSAB আণ্ডাৰত আপোনালোকে এডমিশ্যন ল'ব পাৰিব, অৰ্থাৎ কাউন্সিলিং কৰিব লাগিব। কাউন্সিলিঙৰ পিছত আপোনালোকৰ এডমিশ্যন হ'ব, দেন আপোনালোকৰ বিটেকৰ এডমিশ্যনৰ প্ৰচেছটোৰ কথাই কৈ আছোঁ, বাকীখিনিৰ প্ৰচেছটো সম্পূৰ্ণ বেলেগ। আৰু এই কলেজখন এষ্টাব্লিছ কিমানত হৈছিল সেইটো একেলগে জনাই দিওঁ। এই কলেজখন এষ্টাব্লিছ হৈছিল 1994 আৰু কেম্পাছটো টোটেলি 550+ একৰৰ মাটি আছে। লগতে ইণ্টাৰনেট কানেকশ্যন ইয়াত আপোনালোকে 24 আৱাৰ হাই স্পীড ইণ্টাৰনেট কানেকশ্যন পাব, অৰ্থাৎ ৱাইফাই ফেচিলিটি আছে, অডিটৰিয়াম হল আছে, লগতে কম্পিউটাৰ চেণ্টাৰ আছে, যিটো এখন ইউনিভাৰ্চিটিত থকাটো প্ৰয়োজন সেই হিচাপে আছেও। লগতে হেল্থ চেণ্টাৰ আছে, চ' হেল্থ চেণ্টাৰ আপোনালোকৰ যদি সৰু সুৰা কিবা বেমাৰ আজাৰ হয়, হেল্থ চেণ্টাৰত আপোনালোকে মেডিকেল বা সেনেকৈ যাব লগা নহয়, কাৰণ ইয়াত হেল্থ চেণ্টাৰ আছে। লগতে জিম আছে, জিমটো এখন ইউনিভাৰ্চিটিত থাকে বা ডাঙৰ কলেজবিলাকতো থাকে। লগতে ট্ৰেন্সপৰ্ট ফেচিলিটিও আছে, যিটো খুবেই ভাল কথা, কাৰণ যিহেতু ইয়াৰ ডিষ্টেঞ্চটো বেছি, চ' ইয়াৰ আশে পাশে অৰ্থাৎ গাড়ী মটৰৰ সিমান এটা চলাচল আছে, তথাপিও কলেজৰ বা ইউনিভাৰ্চিটি হিচাপত ট্ৰেন্সপৰ্ট ফেচিলিটি থকাৰ বাবে যথেষ্টখিনি ভাল হৈছে। লগতে ইয়াত যদি আপোনালোকে ফিজ ডিটেইলছৰ কথা ক'বলৈ যায়, আপোনালোকৰ ফিজবিলাক কেনেকুৱা হয় বা ফিজ ষ্ট্ৰাকচাৰটো কেনেকুৱা, চ' আপোনালোকৰ যদি বিটেকৰ ক্ষেত্ৰত চাবলৈ যায়, ওৱান টাইম পে'মেণ্ট, আপোনালোকৰ এডমিশ্যন ফিজ 500 হয়। আইডেণ্টি কাৰ্ডৰ কাৰণে আপোনালোকে 75, প্লেচমেণ্ট ব্ৰাউজৰ কাৰণে সকলো মিলি আপোনালোকৰ ইয়াত দিয়াই আছে ডিটেইলছখিনি ষ্টেপ বাই ষ্টেপ। যদিও ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হয়, চ' সেইকাৰণে মই প্ৰতিটো বস্তু সিমান আইডেণ্টি কাৰ্ড, ইউনিভাৰ্চিটি ফিজ, লাইব্ৰেৰী ফিজ সিমান কোৱা নাই। PDFটো মই চিম্পলি টেলিগ্ৰাম গ্ৰুপত আপলোড কৰি দিম। টেলিগ্ৰাম গ্ৰুপৰ লিংক আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত পাই যাব, চ' তাৰে পৰা গৈ আপোনালোকে ডাইৰেক্টলি চাব পাৰিব। মই টেলিগ্ৰাম গ্ৰুপত এই PDFটোৰ লিংকটো আপলোড কৰি দিম। আৰু ইয়াত মোৰ এটা ফ্ৰেণ্ড পঢ়ি আছে, চ' মই ফ্ৰেণ্ডটোৰ পৰা জানিব পোৱা মতে ইয়াৰ এবছৰৰ ফিজ আপোনালোকৰ 55,000 to 60,000 এবছৰৰ ফিজ যায়, যিটো আপোনালোকৰ লাইক ডিব্ৰুগড় ইউনিভাৰ্চিটিত বা বেলেগ আদাৰ ইউনিভাৰ্চিটিত জানিব পৰা মতে ফাৰ্ষ্ট ছেমিষ্টাৰ 50,000 to 60,000 ৰুপিজ যায়। কিন্তু ইয়াত আপোনালোকে পাৰ ইয়াৰ অৰ্থাৎ 2টা ছেমিষ্টাৰৰ ফিজ ইয়াত মিনিমামটো 55,000 to 60,000 ভিতৰত যায়, মোক তেওঁ কোৱা মতে। চ' সেইটো কিমান দূৰ সঁচা কিমান সেইটো মই নাজানো, কিন্তু তেওঁৰ সেইখিনি যোৱা বুলি শুনিছোঁ। লগতে ইয়াৰ আপোনালোকৰ কাউন্সিলিঙৰ প্ৰচেছটো মই অলৰেডিও কৈ দিছোঁ, চ' JOSAA অৰ CSABৰ আণ্ডাৰত আপোনালোকে ইয়াত কাউন্সিলিং কৰিব লাগিব, তাৰপিছত আপোনালোকৰ এডমিশ্যন হ'ব। আৰু এই PDFটো ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত এইটো হ'ল আছাম ইউনিভাৰ্চিটি শিলচৰ, চ' তেওঁলোকৰ ফিজ ষ্ট্ৰাকচাৰটো ইয়াত সম্পূৰ্ণকৈ দিয়া আছে। চব এই ফিজ আপোনালোকে যদি এই ভিডিঅ'টো পজ কৰি চাবলৈ বিচাৰে চাব পাৰে, মই সিমান এটা ডিছক্ৰিপশ্যন দি নকওঁ। ইয়াত আপোনালোকে টোটেল এমাউণ্টটো দেখিবলৈ পাইছে 55,035 ৰুপিজ, অৰ্থাৎ 55,035 ৰুপিজ আপোনালোকৰ লাগিব। তেওঁ কোৱা মতে এইখিনিয়ে আছিল
60,000 ৰ ভিতৰতে আছিল সো এইখিনি মানে যাব লাগে সেই হিচাপেৰে যদি চাব যাও সো এই PDF দুটাৰ লিংক মই টেলিগ্ৰাম গ্ৰুপৰ আপডেট কৰি দিম বা PDF দুটা টেলিগ্ৰাম গ্ৰুপৰ আপডেট কৰি দিম সো তাত গৈ আপোনালোকে ডাইৰেক্টলি চাব পাৰিব লিংক ইন দ্য ডেসক্ৰিপচন বক্স আৱাৰ অফিচিয়েল WhatsApp গ্ৰুপ এণ্ড টেলিগ্ৰাম গ্ৰুপ জয়েন নাও আজিলৈ মানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম বন্ধু বান্ধৱীসকল জয় আই অসম